কোনো কর্মচারী এই কার্যালয়টো নাছিলে আৰু এইটো অফিচ তেখেতে খুলিবলৈ লৈছে। এগৰাকী হৈছে আবকাৰী বিভাগৰ বিষয়া যিগৰাকীয়ে মাজুলীবাসীক লৈ মাজুলীৰ ভাওনা কৰিবলৈ যোৱা দলক লৈ মন্তব্য কৰিছে আৰু আমি দেখুৱাই গৈছোঁ পৰিৱেশ কথা। আপুনি উত্তৰটো দিয়ক, আপুনি কথা পাতিবলৈ কি আছে? আমাৰ প্ৰশ্ন আছে, আপুনি উত্তৰটো দিয়ক, কথা পাতিবলৈ একো নাই। মুখ্যমন্ত্ৰীগৰাকীয়ে কৰ্ম সংস্কৃতি গঢ়াৰ কথা কয় কিন্তু বৰ্তমান সময়ত মাজুলীত আচলতে কেনেধৰণৰ কৰ্ম সংস্কৃতি গঢ় লৈ উঠিছে এটা কাৰ্যালয় দেখিলে অনুমান কৰিব পাৰি। এইটো হৈছে মাজুলীৰ আবকাৰী বিভাগৰ কাৰ্যালয়, যিটো কাৰ্যালয়ৰ সন্মুখত এয়া গোবৰৰ দ'ম। এই কাৰ্যালয়টো কেনে কিমান সময়ত খোলে, কিমান সময়ত এই কাৰ্যালয়টোলৈ লোক আহে সেয়া বৰ্তমান সকলোৱে আচলতে অনুমান কৰিব পাৰিব। কাৰণ মই যদি সময় দেখুৱাওঁ, বৰ্তমান মোৰ মোবাইলত সময় হৈছে 10:31, অৰ্থাৎ 10:30 বাজি গৈছে এই মুহূৰ্তত আৰু বৰ্তমানলৈকে এই কাৰ্যালয়টোত কোনো ব্যক্তি নাই। তাৰ সমান্তৰালভাৱে এই যিগৰাকী আবকাৰী বিষয়া, সেই আবকাৰী বিষয়াগৰাকীয়ে কেইবাটাও মন্তব্য প্ৰদান কৰিছে মাজুলীবাসীক লৈ, যে মাজুলীবাসীয়ে মন নহ'লে থাকিব নোৱাৰে। মাজুলীবাসীয়ে মাজুলীৰ যদি ভাওনা হয়, ভাওনাৰ দলে মত বিচাৰে। গতিকে এনেধৰণৰ কেতবোৰ বিৰূপ মন্তব্য কৰা পৰিলক্ষিত হৈছে, যাক লৈ বৰ্তমান সময়ত আচলতে এক উত্তেজনামূলক পৰিৱেশৰ সৃষ্টি হৈছে আৰু সাংবাদিকসকলক লৈও এই বিষয়াগৰাকীয়ে বিভিন্ন মন্তব্য কৰিছে, যিখিনি আচলতে অতি দুৰ্ভাগ্যজনক। আৰু বৰ্তমান সময়লৈকে মাজুলী জিলা আপকোৰ সাংবাদিকৰ এটা দল এই স্থানত আহি সেই আবকাৰী অফিচ কাৰ্যালয়টোলৈ গৈছিলে, যি কাৰ্যালয়টোত কিন্তু বৰ্তমানলৈকে পোৱা নগ'ল। বিভিন্নজন কথিত সাংবাদিক আছে, আচলতে আবকাৰী বিভাগৰ বিষয়াগৰাকীয়ে যেনেধৰণে মন্তব্য কৰিলে মাজুলীবাসীক লৈ গৰিহণাৰ যোগ্য, বৰ্তমান কিন্তু আবকাৰী বিভাগৰ কাৰ্যালয়ো বন্ধ হৈ আছে। নাই, এটা কথা ক'ব লাগিব, এতিয়া 10:30 বৰ্তমান সময়লৈকে প্ৰথম কথাটো বিষয়াজন হওক বা কাৰ্যালয়টোৰ কোনো মানুহ ইয়াতে উপস্থিত নাই। আৰু দ্বিতীয় কথাটো হ'ল যে আমি এটা দিনৰ পূৰ্বে মাজুলীৰ আৰক্ষীয়ে যেতিয়া মত ধৰিছিলে তাৰ বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু সম্প্ৰচাৰ কৰাৰ পাছত আবকাৰী বিষয়াজনে আমাৰ এজন সতীৰ্থ সাংবাদিকক ফোন কৰি অকথ্য ধৰণে গালি গালাজ কৰিছে। তেওঁ কৈছে যে মাজুলীৰ সাংবাদিক মদাহী, মাজুলীবাসী মদাহী, মাজুলীৰ ভাওনাৰ ঘৰৰ পৰা মোক ফোন কৰে মত দিবলৈ, এনেকুৱা ধৰণৰ অশ্লীল মন্তব্য, অশ্লীল কথা বতৰা তেওঁ কৈছে, যিটো গ্ৰহণযোগ্য নহয় কোনো কাৰণত। আৰু আজিলৈকে সত্ৰীয়া সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ মাজুলীত ভাওনা পাতোঁতে কোনো মন নাখায়, সেইটো আমি প্ৰত্যেকেই জানো। তাৰ পাছতো ভাওনাৰ শিল্পীসকলকো এইধৰণে তেওঁ টানি আনিছে, এৰি দিয়া নাই। ভাওনা কৰিবলৈ অহা শিল্পীসকলকো তেওঁ এৰি দিয়া নাই। তেওঁ কৈছে যে ভাওনাৰ পৰা মোক মত বিচাৰে, এনেকুৱা ধৰণৰ কটু মন্তব্য তেওঁ প্ৰদান কৰিছে। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণটো কথা হ'ল যে আবকাৰী বিভাগ এটা থকাৰ পাছতো মাজুলীৰ অলিয়ে গলিয়ে চুকে কোণে চবতে মত পায়। আজি গড়মূৰ সদৰ তেওঁলোকৰ যিটো কাৰ্যালয় ইয়াৰ 1 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত হয়তো 3-4 এনেকুৱা ধৰণৰ মদৰ ঘাটি ওলাব, তাৰ উপৰিও ৰাতি যদি মাজুলীৰ জেংৰাইমুখ হওক, ফুলনি হওক, কাৰ্কিচুক হওক, এইবিলাক জেগালৈ গ'লে ৰাতি ৰাতি ধাবা চলে যিবিলাকত আমি সোমাব নোৱাৰোঁ। এইবিলাকত আচলতে তেওঁলোকে কোনো গুৰুত্ব আৰোপ নকৰে, কিন্তু মাজুলীবাসী আৰু মাজুলীৰ আধ্যাত্মিকতাৰ যি ভাওনা, যেনেদৰে মানুহে ব্ৰতত থাকি পেলাই ভাওনা কৰিবলৈ যায়, সেই মানুহখিনিক লৈ বিৰূপ মন্তব্য কৰিছে। আৰু বিভিন্নজন আছে, জ্যেষ্ঠ সাংবাদিক আছে, আচলতে অতি দুৰ্ভাগ্যজনক ঘটনা যে এগৰাকী বিষয়াই মাজুলীত কৰ্মৰত এগৰাকী বিষয়াই মাজুলীবাসীক লৈ বিৰূপ মন্তব্য কৰাত হয় দেখিবলৈ পোৱা গৈছে। যে আপোনালোকে দেখিলেই আমি ফোন কৰি মাতি আনিছোঁ 10:23 এগৰাকী বিষয়া আহিছে, বিষয়াগৰাকী আহিছে, আমি মন্তব্য ল'ম আৰু 10:23 তেখেতক ফোন কৰি মাতি আনিব লগা হৈছে। তাৰপিছত দেখা গৈছে যে তেখেতে মাজুলীবাসীক লৈ বিৰূপ মন্তব্য কৰে। ভাওনাৰলৈ মত বিচাৰিছিলে, দিয়কচোন।
বিষয়াগৰাকী আহিছে আৰু বৰ্তমান অফিচ আচলতে তেখেতে নিজেই খুলিব চাগে, কাৰণ অফিচত কোনো নাই আৰু আমি পূৰ্বেই দেখুৱাইছোঁ কোনো কৰ্মচাৰী এই কাৰ্যালয়টো নাছিলে আৰু এইটো অফিচ তেখেতে খুলিবলৈ লৈছে। এগৰাকী হৈছে আবকাৰী বিভাগৰ বিষয়া যিগৰাকীয়ে মাজুলীবাসীক লৈ মাজুলীৰ ভাওনা কৰিবলৈ যোৱা দলক লৈ মন্তব্য কৰিছে আৰু আমি দেখুৱাই গৈছোঁ পৰিৱেশ কথা। আপুনি উত্তৰটো দিয়ক, আপুনি কথা পাতিবলৈ কি আছে? আমাৰ আমাৰ প্ৰশ্ন আছে, আপুনি উত্তৰটো দিয়ক, কথা পাতিবলৈ একো নাই নহয়। নাম নকয় ন মোক আপুনি উত্তৰটো দিয়ক যে আপোনাক যদি কোনোবাই মদ বিচাৰিবলৈ সাহস কৰে তেতিয়াহ'লে আপুনি মদৰ বেপাৰী নেকি? মদৰ বেপাৰী নহয়। আপুনি আপুনি কোন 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 ভাওনা দলক কোন কোন ভাওনা দলক আপুনি মদৰ যোগান ধৰিছে? মই আজিলে মদৰ যোগান ধৰিছিলে। সাংবাদিক কোনকেইজনে মত বিচাৰিছে কোন ভাওনা দলে মত বিচাৰিছিলে, কোন সাংবাদিকে আপোনাক মত বিচাৰিছিলে একদম সোনকালে বহি আছে। তাৰ 500 মিটাৰৰ ভিতৰত কিমানখন ধাবা আছে মদৰ ধাবা? মই বাৰু কিবা যদি টানকে কৈছো মই ক্ষমা কিছুমান কথা কোৱা হৈছিলে। যে মাজুলীত মদ চলে, মাজুলী মানে মদ খায়। নেক্সট কথাটো আপুনি ক'লে যে ভাওনা দলে মদ নহ'লে ভাওনা দলৰ মদ লাগে, আপোনাৰ ওচৰলৈ আমি আহিছোঁ, এই বস্তুটো আমি মাজুলীলৈ লৈ যাম মানুহখিনি ওচৰলৈ যে আপুনি যদি নামটো নিদিয়ে আপুনি কোৱা যিখিনি কথা সেইখিনিতো প্ৰমাণটো আমাক লাগিব। আপুনিতো নাম দিবই লাগিব, কোনজনে বিচাৰিছিলে, কোনে ফোন কৰিছিলে, কোনটো ধৰণৰ দলে আপোনাক ফোন কৰিছিলে? আপুনি
জ্ঞানজ্যোতি ডেকা সেইকাৰণে এজনো নাই মানে আমি অপারেশনত যাম অলপ পাছত রেডি হব গেছো ড্রাইভার আমার অফিসিয়াল ড্রাইভার নহয় থাকে না কথাটো আপনি কত হয় আপনি মানি লৈছে মই কোনো কানকে কৈছিল তেখেত ওরে তো মানি লৈছে মই ক্ষমাও কৈছো এইটো কারণে না আপনি ভাল লাগে কথা আপনি কৈছিলেন ভাল লাগে মানি লৈছে মই ভাওনা বৰতত থাকি যায় গম পাওঁ কোনটো জলে আপোনাক মত বিচাৰিলে আপুনি কথাটো কওক আৰু তথ্যটো দিয়ক আমি আমি কথাখিনিতো সুধিমেই প্ৰশ্ন আপুনি যিহেতু কথাখিনি কৈছে আপোনাৰ ওচৰত তথ্য আছে আপুনি এগৰাকী বিষয়া দায়িত্বশীল এডমিনিষ্ট্ৰেটিভ প্ৰশাসনিক বিষয়া প্ৰশাসনৰ এজন দায়িত্ব থকা বিষয়া গতিকে আপুনি কথাখিনি কৈছে আপোনাৰ ওচৰত তথ্য আছে আমাক তথ্যখিনি দিয়ক কোনকেইটা মানুহ আমি চিনি পাব লাগিব আমি তেওঁলোকক সুধিব লাগিব নালাগে কৰিব কিন্তু তলত যিটো লিখা আছিল আমি যে 31 অগষ্টত আমিও খেলিছিলো তাত কিন্তু আমি কিন্তু আমি এনেকুৱা মানে আমাক খবৰ দিয়ে সাংবাদিকক আপুনি যে আমি মন ধৰিলো ইমানখিনি আপোনালোকে আপডেট দিয়ে আমাক আগলৈ ডিচি অফিচত আমাৰ আপডেট যায় ডিচি অফিচলৈ যায় আৰু আমাৰ আছামিক চাইজ গ্ৰুপলৈ যায় এইটো ৰিপৰ্ট মানে ইচ এণ্ড এভৰি ৰিপৰ্ট আমাৰ ৰিয়েল টাইম ৰিপৰ্ট এতিয়া আমাক ছাৰ বুলি মাতিছিল কথাটো হ'ল কি আপুনি বহুত ডাঙৰ দুটা ভুল কাম কৰিলে যে মাজুলী মানুহে মদ খায় মাজুলী ভাওনা দলে মদ নহ'লে চলিব নোৱাৰে মদ লাগে ভাওনা দলক চলিব নোৱাৰে বুলি ভাওনা দলে মদ লাগে মদ লাগে ভাওনা হ'লে দুটা মদৰ বটল বিচাৰে ভাওনা হলেই বুলি কোৱা নাই এনেকে ফোন আহিছিলে মোৰ তাত মই নাই নোৱাৰো ভাওনা দলৰ পৰা কৈছো ভাওনা দলৰ পৰা নহয় মোৰ এনেকে চিনাকি মানুহ আছিলে কৈছিলে পাৰিব নেকি আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ